মরমর ইউটিউবার সকল আপনালোক এনেকুৱা চেলেঞ্জ কৰক মোৰ দৰে ৰিতে কথা নাখাবি জিয়াব লাগব বন্ধুসকল আপোনালোকৰ মাজত এটাই অনুৰোধ যে এই ভিডিঅ'টো শ্বেয়াৰ কৰে আৰু শ্বেয়াৰ কৰাটো একেবাৰে আৱশ্যক হয় ৱেলকাম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ তো আপোনালোকে চাই আছে প্ৰদোষ ব্লগ আৰু মোৰ নাম প্ৰদুন্য দাস তো আপোনালোক সকলোকে মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ ভাবিছে একোটা ছাবস্ক্রাইবতে ইমান ফূৰ্তি নাই তো আপোনালোকে যিহেতু মোৰ চেনেলটো চাই ভাল পাইছে কাৰণে ছাবস্ক্রাইব কৰিছে আপোনালোকৰ কাৰণে আজি মই এটা বিশেষ নতুন চেনেল চেলেঞ্জ লৈ আহিছোঁ তো আপোনালোকে ভিডিঅ'টো চাই থাকক চেলেঞ্জটো কি হ'ব গৈ আছে আপোনালোকে এ টু জেড গম পাব তো ভিডিঅ'টো আমি আৰম্ভ কৰোঁ বন্ধুসকল মই মানে জাষ্ট আহি পালোঁ মন্দিৰৰ পৰা আৰু মন্দিৰৰ পৰা আহিয়ে বোলো ভিডিঅ'টো বনাওঁ তো ৰাতিপুৱাৰ পৰা মানে মই মন্দিৰত গৈছিলোঁ তো ভিডিঅ'টো বনাব পৰা নাছিলোঁ এতিয়া বাজিছে 12 তো এতিয়া ভিডিঅ'টো বনাম বুলি বন্ধুসকল মই আজি যিটো চেলেঞ্জ আপোনালোকলৈ লৈ আনিছোঁ আপোনালোকৰ মাজলৈ মই কৰিব গৈ আছোঁ যিটো চেলেঞ্জ তো সেইটো চেলেঞ্জ আজিৰ দিনত মানে আমাৰ অসমত মই তেনেকুৱা ব্যক্তি এজনো দেখা নাই ইউটিউবাৰ দেখা নাই যে সেইটো চেলেঞ্জ কৰিছে বা তেনেকুৱাকৈ কাম কৰি গৈ আছে তো ময়ে ফাৰ্ষ্ট হম চাগে যিটো চেলেঞ্জ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ তো এই চেলেঞ্জটো এই চেলেঞ্জ হিচাপে নহয় এনেও কৰিব পাৰি এই চেলেঞ্জটো কিন্তু মই সেই বস্তুটোকে মই চেলেঞ্জ হিচাপে লৈছোঁ কাৰণ যিকোনো বস্তু এটা চেলেঞ্জ হিচাপে ল'লেহে কিবা মজা এটা বেলেগ মজা বন্ধুসকল যিহেতু মোৰ চেনেলটো 100 ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিলে তো সেয়েহে আপোনালোকৰ মৰমবোৰ দি থকাৰ বাবে মই ভাবিছোঁ 100 ছাবস্ক্ৰাইবাৰৰ মূৰে মূৰে এই চেলেঞ্জটো মই আগবঢ়াম তো চেলেঞ্জটো এনেকুৱা মানে হ'ব যে আজি 100 আছে কালি 200 হ'ব 200টাত মই এই চেলেঞ্জটো আকৌ আগবঢ়াম তো চেলেঞ্জটো অব্যাহত থাকিব এনেকুৱা 100 ছাবস্ক্ৰাইবাৰ মোৰ মূৰে মূৰে তো আপোনালোকে ভিডিঅ'টো এই ভিডিঅ'টো শ্বেয়াৰ কৰা জৰুৰী কিন্তু আপোনালোকক আপোনালোকৰ দায়িত্ব এই ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু মানে অধিক মানুহে জানক যে এনেকুৱা চেলেঞ্জ কৰিব লাগে এইটো ভিডিঅ'ৰ জৰিয়তে নহয় এনেও কৰিব লাগে তো মই কৰিছোঁ ভিডিঅ'ৰ জৰিয়তে তো আপোনালোকৰ ছাপৰ্ট অলপ পালে মানে অলপ সহায় হ'ব আৰু মোৰ বন্ধুসকল মই লৈছোঁ এইডাল এইডাল দি কি কৰিম কি চেলেঞ্জ কৰিম তো আপোনালোকে চাই থাকক ভিডিঅ'টো আপোনালোকৰ বাবে ছাবস্ক্ৰাইব নহয়ে ছাৰপ্ৰাইজ আছে আপোনালোকৰ বাবে সেই ছাৰপ্ৰাইজ চেলেঞ্জ ল'ব গৈ আছোঁ তো এইডাল দি কি কৰিম বুলি ভাবিছে আপোনালোকে তো এইডালি দি মই উঘালিব লাগিব এডাল কঁঠালৰ পুলি তো এইডাল হৈছে কঁঠালৰ পুলি তো এইডাল উঘালি এটা বেলেগ ঠাইত পুতিম য'তে কি নহওক আজি প্ৰথম যিহেতু আজি প্ৰথমটো চেলেঞ্জ হয় মোৰ বাবে তো সেইবাবে মই এই চেলেঞ্জটো মোৰ নিজৰ ঘৰতে কৰিম আৰু নেক্সট টাইম যেতিয়ালৈকে এশটা বাঢ়ি যাই থাকিব তেতিয়ালৈকে মোৰ গছপুলি বাঢ়ি যাই থাকিব 100 ছাবস্ক্ৰাইবাৰৰ পৰিৱৰ্তে এডাল এডাল গছপুলি যিকোনো ঠাইতে হ'ব পাৰে তো এইটোৱে হ'ল মোৰ বিখ্যাত চেলেঞ্জ ইউটিউব জগতত আপোনালোকৰ বাবেও মই এই কচুপুলি পুতিব ট্ৰাই কৰিম কচুপুলি তো কচুত আছে আইৰণ কঁঠালত আছে অক্সিজেন প্ৰিয় বন্ধুসকল মানে ইউটিউবাৰসকল আপোনালোকক চেলেঞ্জ দিছোঁ মই গছপুলি ৰোৱা চেলেঞ্জ তো দম আছে যদি গছপুলি ৰুই দেখা আৰু মোৰ লগত চেলেঞ্জ একচেপ্টেড কৰক তহঁতে যদি এডাল ৰোপণ কৰা মই দুডাল ৰোপণ কৰিম তহঁতে যদি দুডাল ৰোপণ কৰা মই তিনিডাল ৰোপণ কৰিম তো আই এম দ্য ফাৰ্ষ্ট উইনাৰ হ'বই লাগিব তো চেলেঞ্জ একচেপ্টেড যদি একচেপ্টেড কৰক আৰু এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক বন্ধু বন্ধুসকল এতিয়া মই উঘালিম মানে মই একেলাই দিয়কচোন এখন হাতে উঘালিম এখন হাতে মোবাইল ধৰিম নে কি কয় ৰ ঘূৰিতে কাটা নাখাবি জিয়াব লাগিব ইয়াত বেয়া জেগাত আছা নহয় তুমি বন্ধুসকল মোৰ আৰু কোনো মানুহ নাই কেমেৰা নাই ষ্টেণ্ড নাই একো নাই মোবাইল থ জেগা নাই এই দলি চাপৰাটোত মোবাইলটো থৈ দিম তো ইয়াত মোবাইলটো থাকিব এই আছে এশটা ছাবস্ক্ৰাইবাৰৰ বাবে তো যিকোনো সময়তে আপোনালোকে আহি এই কঁঠালৰ ফল ডাঙৰ হ'লে খাব পাৰি লৈ আনিলোঁ এই কঁঠালৰ পুলিডাল তো প্ৰথম যিহেতু মানে প্ৰথম চেলেঞ্জ লৈছোঁ সেইবাবে এই কঁঠালৰ পুলিডাল মানে ঘৰৰ এটা চুকত যাতে কোনো কাৰণতে এই কঁঠালৰ পুলিডাল কাটিব লগা নহয় সেইবাবে মই বিশেষ এটা স্থানত ইয়াক ৰোপণ কৰি অলপ ছাগলী বা গৰুৱে খাব নোৱাৰাকৈ অলপমান কিবা কিবি দিব লাগিব নহ'লেতো ছাগলী গৰুৱে খাই দিলে এডাল মৰি যাব পাৰে ৰিস্কটো নাই বন্ধুসকল আজি যদি বৰষুণ দিয়ে ই শিপা দিব অলপমান সহজ হ'ব মৰমৰ ইউটিউবাৰসকল আপোনালোকেও এনেকুৱা চেলেঞ্জ কৰক মোৰ দৰে বিশেষ চেলেঞ্জ
মানে নিজৰ ভাল হ'ব আৰু প্ৰকৃতিৰখনৰো ভাল হ'ব। তো সকলোৰ বাবে ভাবিব লাগে, এনে অনাই বনাই ভিডিঅ' বনাই মানে একো লাভ নাই। যিকোনো কামত খাটা ভিডিঅ' বনাব লাগে। তো মই যিহেতু গছপুলি ৰোপণ কৰিম, যিকোনো এটা কামত খাটিব, পৰিৱেশৰে হওক বা মানুহৰে হওক বা আমাৰ ভৱিষ্যতে হওক। বন্ধুসকল, এয়া মোৰ তামোলপতি পুলি, মোৰ পুতা তামোলপুলি। তো এয়া মোৰ পুতা তামোলপুলি আৰু এয়া আছে, কেইডালমান পুতিছিলোঁ। তো ডাঙৰেই হ'ল, আৰু পুতিব লাগিব। বন্ধুসকল, মই জঙ্গলটো চাফা কৰিলোঁ, এতিয়া এইবাৰ কোদাল আৰু গছপুলিডাল লৈ যাই আছোঁ। বন্ধুসকল, হল গাঁতাটো খুন্দা, এয়া মাটি। এইবাৰ মই পুতিম গছপুলিডাল। এই গছপুলিডালত আছে 100টা ছাবস্ক্রাইবাৰৰ পৰিৱৰ্তে এডাল গছ। গছডালৰ যাতে গুৰিটো মানে অলপ টাইট হয়, সেইটো কাৰণে পানী দিব লাগিব। তো এই গছডালতে আছে 100টা ছাবস্ক্রাইবাৰৰ সপোন। ইয়াত এদিন ফল লাগিব আৰু 100টা মোৰ যিসকল বন্ধুৱে কৰিছে সেইসকলে খাব পাব। ইয়াত আছে সপোন, অকল সিহঁতৰে নহয়, মোৰো সপোন। আৰু যেতিয়া ই ডাঙৰ হ'ব, মই এটা নতুন ছাকচেছ পাম বুলি আশা কৰোঁ। ভিডিঅ' কোনেও বনোৱা নাই আজিলৈকে, তো মই কিবা এটা নতুন কৰিছোঁ, সেইবাবে আপোনালোকে শ্বেয়াৰটো কৰি দিব আৰু আৰু কমেণ্টত জনাব কেনেকুৱা লাগিছে ভিডিঅ'টো, চেলেঞ্জটো বোলো কেনেকুৱা লাগিছে। ভিডিঅ'টোতো ভালেই লাগিব, বেয়াও লাগিব পাৰে, কিন্তু চেলেঞ্জটো কেনেকুৱা, কনচেপ্টটো কেনেকুৱা, সেইটো ক'ব মোক। তো অহা মানে 100টা ছাবস্ক্রাইবার মূরত আর আপনার এনেকা চ্যালেঞ্জের মাজত লগ পাম। তো তেতিয়ালে অতি সোনকালে 200 ছাবস্ক্রাইবার করে দিয়ক, আপনাদেরকে শেয়ার টেয়ার করে যি করে দিয়ে দিয়ে দিব আর 200টার পিছত 300, 300র পিছত 400, 400র পিছত। তো তেনেকুৱাকে ছাবস্ক্রাইবার বাড়ি যাব আর আপনাদেরও নামত গছপুলি বাড়ি যাব, লগতে আমার পৃথিবীতেও এডাল এডাল গছপুলি বাড়ি যাব। তো ধন্যবাদ বন্ধুসকল, থ্যাংক ইউ, বাই বাই, আজিলে বাই বাই।